pokoknya itu hangi ulan ya. পানী চকুৱাৰ পৰা যাবলৈ ওলাইছোঁ। এয়া ৰাভাই ব্লগ বনাইছে ৰাভা পোৱালী ইউটিউব চেনেলত, আৰু আমি এই পৰিয়ালটো এৰি আজি যাবলৈ ওলাইছোঁ বোকাখাতলৈ। বহুত বেয়া লাগি আছে, মনটো তিনিদিন থাকিলেও বৰ আপোন হৈ পৰিছে মানুহৰ মৰমবোৰ। আৰু এইখনে ঘৰ আছিল যিখনত আমি এই তিনিদিন থাকিলোঁ। যাত্ৰা পথত হাতী দেখিলে ভাল, তো যাত্ৰা পথত দেখিলোঁ এটা হাতী আহি আছে, চাওকচোন। গাড়ীত বহি ললো, আৰু গাড়ীত বহি লৈ মোৰ লগত আছে এছ কে, আৰু পুৰা জাৰ্ণি কৰি আছো ৰজাবাৰীলৈ। তো প্ৰথমৰ পৰা শেষলৈকে চাই থাকো। আহি পালো বোকাখাত ৰজাবাৰী, আৰু এইটো ঘৰতে আছো আমি। ইয়াতে ৰুম দিলে আমাক, আৰু এতিয়া ৰুমত ৰুম চুম ঠিক কৰি এতিয়া গৈ আছো ভাত খাবলৈ। আৰু ভাত খোৱাৰ পিছত কি হয় আপোনালোকক সবিশেষ দেখুৱাই আছো। আজিৰ প্ৰথম নিশা ইয়াত ৰজাবাৰীত, আৰু প্ৰথম নিশাৰ নাট অৰ্ধাংগিনী। তো চাই যাওক ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাব বুলি আশা ৰাখিছোঁ। নতুন কি দেখোঁ দেখুৱাব চেষ্টা কৰিম, তো চাই থাকক। আমি ভাত খাই আহি থাকোঁতে এখন দেখিলোঁ, এখন দোকান বুলিয়ে কৈছোঁ বাৰু। ইয়াত এই কাঠৰে বস্তুবিলাক বনায়, চৰাই, গড়, ইগল, এনেকুৱা কিবা কিবি বনায়। এইখন ডিটেইলছ আছে ইয়াত, আপোনালোকে আহিব পাৰে আৰু চাওকচোন কি সুন্দৰ সুন্দৰ বস্তু বনাইছে। এইটো কি শিল্প বুলি কয় মই সঠিক নাজানো, আপোনালোকে কমেণ্ট কৰি জনাবচোন। কিন্তু খুব বেছি ভাল লাগিছে, চৰাই ডালত চৰাই। এওঁৰ মাক দেউতাকে যিবিলাক বস্তু এওঁৰ লগত দিয়া নাই সেইবিলাক মোৰ লগত ৰাখি, বাকী যিবিলাক দিছে সেইবোৰ চব ঘৰৰ বাহিৰ। আমাৰ স্কুলৰ ভিতৰলৈ সোমাই আহিলোঁ,